অসমৰ মুখ্যমন্ত্ৰীক মই তিনিটা প্ৰশ্ন সুধিছো যে অৰুণাচল প্ৰদেশৰ কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজুৱে কৈছে যে অৰুণাচল প্ৰদেশৰ 500,000 চাকমা আৰু হাজং শৰণাৰ্থীক অসমত অসমত মানে নাগৰিকত্ব দিবলৈ আৰু অসমত মাটি বাৰী দিবলৈ অৰুণাচল চৰকাৰে অনুৰোধ জনাইছে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে সন্মতি প্ৰকাশ কৰিছে। দুই নম্বৰ বস্তু, সেইটো হয় নে নহয়? দুই নম্বৰ বস্তু, ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰী গৃহমন্ত্ৰী আপোনাৰ অমিত শ্বাহে কৈছে, অমিত শ্বাহে বোলে নিৰ্দেশ দিছে যে অসমত চাকমা আৰু হাজংসকলক সংস্থাপিত কৰিব লাগে। এইটো হয় যে নহয়? কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে নিৰ্দেশ দিছে আৰু কিৰণ ৰিজিজুৱে অনুৰোধ কৰাৰ পাছত অসমত বিজেপিয়ে সঁচাকৈ হিমন্ত বিশ্ব শৰ্মাই সঁচাকৈ 500,000 বিজেপিকে সংস্থাপিত কৰিব নেকি? এই প্ৰশ্নৰ জবাব আমাক লাগে। এই প্ৰশ্নৰ কাৰণে এই প্ৰশ্নৰ জবাব বিচাৰে অসমৰ মুখ্যমন্ত্ৰীলৈ মই আজি চিঠি দিম। ৰাজহুৱাকৈ স্বীকাৰ কৰিব, ৰাজহুৱাকৈ ঘোষণা কৰিব ঘটনাটো কি, যদি সঁচাকৈ ইয়াক সংস্থাপিত কৰিব খোজে তেতিয়াহ'লে অসমৰ মুখ্যমন্ত্ৰী কেতিয়াও দেখা যাব। অসমৰ মুখ্যমন্ত্ৰীক মই তিনিটা প্ৰশ্ন সুধিছো যে অৰুণাচল প্ৰদেশৰ কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজুৱে কৈছে যে অৰুণাচল প্ৰদেশৰ 500,000 চাকমা আৰু হাজং শৰণাৰ্থীক অসমত অসমত মানে নাগৰিকত্ব দিবলৈ আৰু অসমত মাটি বাৰী দিবলৈ অৰুণাচল চৰকাৰে অনুৰোধ জনাইছে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে সন্মতি প্ৰকাশ কৰিছে। দুই নম্বৰ বস্তু, সেইটো হয় নে নহয়? দুই নম্বৰ বস্তু, ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰী গৃহমন্ত্ৰী আপোনাৰ অমিত শ্বাহে কৈছে, অমিত শ্বাহে বোলে নিৰ্দেশ দিছে যে অসমত চাকমা আৰু হাজংসকলক সংস্থাপিত কৰিব লাগে। অসমৰ মুখ্যমন্ত্ৰীয়ে এইটো হয় যে নহয়? কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে নিৰ্দেশ দিছে আৰু কিৰণ ৰিজিজুৱে অনুৰোধ কৰাৰ পাছত অসমত বিজেপিয়ে সঁচাকৈ হিমন্ত বিশ্ব শৰ্মাই সঁচাকৈ 500,000 বিজেপিকে সংস্থাপিত কৰিব নেকি? এই প্ৰশ্নৰ জবাব আমাক লাগে। এই প্ৰশ্নৰ কাৰণে এই প্ৰশ্নৰ জবাব বিচাৰে অসমৰ মুখ্যমন্ত্ৰীলৈ মই আজি চিঠি দিম। ৰাজহুৱাকৈ স্বীকাৰ কৰিব, ৰাজহুৱাকৈ ঘোষণা কৰিব ঘটনাটো কি, যদি সঁচাকৈ ইয়াক সংস্থাপিত কৰিব খোজে তেতিয়াহ'লে অসমৰ মুখ্যমন্ত্ৰী কেতিয়াও দেখা যাব। অসমৰ মুখ্যমন্ত্ৰীক মই তিনিটা প্ৰশ্ন সুধিছো যে অৰুণাচল প্ৰদেশৰ কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজুৱে কৈছে যে অৰুণাচল প্ৰদেশৰ 500,000 চাকমা আৰু হাজং শৰণাৰ্থীক অসমত অসমত মানে নাগৰিকত্ব দিবলৈ আৰু অসমত মাটি বাৰী দিবলৈ অৰুণাচল চৰকাৰে অনুৰোধ জনাইছে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে সন্মতি প্ৰকাশ কৰিছে। দুই নম্বৰ বস্তু, সেইটো হয় নে নহয়? দুই নম্বৰ বস্তু, ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰী গৃহমন্ত্ৰী আপোনাৰ অমিত শ্বাহে কৈছে, অমিত শ্বাহে বোলে নিৰ্দেশ দিছে যে অসমত চাকমা আৰু হাজংসকলক সংস্থাপিত কৰিব লাগে। অসমৰ মুখ্যমন্ত্ৰীয়ে এইটো হয় যে নহয়? কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে নিৰ্দেশ দিছে আৰু কিৰণ ৰিজিজুৱে অনুৰোধ কৰাৰ পাছত অসমত বিজেপিয়ে সঁচাকৈ হিমন্ত বিশ্ব শৰ্মাই সঁচাকৈ 500,000 বিজেপিকে সংস্থাপিত কৰিব নেকি? এই প্ৰশ্নৰ জবাব আমাক লাগে। এই প্ৰশ্নৰ কাৰণে এই প্ৰশ্নৰ জবাব বিচাৰে অসমৰ মুখ্যমন্ত্ৰীলৈ মই আজি চিঠি দিম। ৰাজহুৱাকৈ স্বীকাৰ কৰিব, ৰাজহুৱাকৈ ঘোষণা কৰিব ঘটনাটো কি, যদি সঁচাকৈ ইয়াক সংস্থাপিত কৰিব খোজে তেতিয়াহ'লে অসমৰ মুখ্যমন্ত্ৰী কেতিয়াও দেখা যাব।